অখিল গগৈক মুক্তিৰ দাবীত ৰাজ্যজুৰি প্ৰতিবাদ। সর্বানন্দ সোণোৱাল চৰকাৰক চোকা সমালোচনা দল সংগঠনৰ। প্ৰান্তে প্ৰান্তে ৰূপায়ণ মানৱ শৃংখল কাৰ্যসূচী। কৃষক নেতা অখিল গগৈৰ মুক্তিৰ দাবীত ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল প্ৰতিবাদী কাৰ্যসূচী। জাতি ধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰাৰ বাবেই আক্ৰোশমূলকভাৱে চৰকাৰে কৃষক নেতা অখিল গগৈ কাৰাবন্দী কৰি ৰখাৰ বিৰোধিতাৰে গোলাঘাটৰ ফৰকাটিং ৰেল ষ্টেচনৰ সমীপত ছাত্ৰমুক্তি সংগ্ৰাম সমিতি গোলাঘাট জিলা সমিতিয়ে আজি অৰ্ধ উলংগ অৱস্থাত অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ জৰিয়তে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। অতি শীঘ্ৰে কৃষক নেতাগৰাকীক মুক্তিৰ দাবী তুলি অখিল গগৈক মুক্তি দিয়ক, বিজেপি চৰকাৰ হাই হাই, অখিল গগৈৰ দমন নীতি সহ্য কৰা নহ'ব ইত্যাদি ধ্বনিৰে ফৰকাটিঙৰ ৰাজপথ উত্তাল কৰি তোলে। অখিল গগৈ মাওবাদী নহয়, অখিল গগৈ অসমৰ জনতা কণ্ঠ। আজি আপোনাৰ জাতি ধৰ্ম ভাষা নিবিশেষে সকলো ৰাইজে অখিল গগৈ মুক্তি দাবী প্ৰতিবাদ জনাইছে, কিন্তু এখন স্বৈৰতান্ত্ৰিক ফেচিবাদী চৰকাৰে অখিল গগৈ 2021 চনত ৰাজনৈতিক ষড়যন্ত্ৰ হিচাপে কিন্তু ফুটাশালত বন্দী কৰি ৰাখিছে। বৃহত্তৰ বঙালমৰাবাসী ৰাইজে আজি বঙালমৰাত অখিল গগৈৰ মুক্তিৰ দাবীত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰতিবাদী জনতাই সৰ্বসীমন্তৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলা পৰিলক্ষিত হয়। অখিল গগৈ ডাঙৰীয়া আজি অসমৰ নিপীড়িত নিৰ্যাতিত জনতাৰ এক অপ্ৰতিৰোধ্য কণ্ঠ হয়, আৰু এই কণ্ঠক কণ্ঠ ৰুদ্ধ কৰিবৰ কাৰণে চৰকাৰে সম্পূৰ্ণ ৰাজনৈতিক ষড়যন্ত্ৰ কৰি আজি অখিল গগৈ ডাঙৰীয়াক বন্দী কৰি ৰাখিছে। গতিকে আমি ৰাইজে উপলব্ধি কৰিছোঁ যে অখিল গগৈ ডাঙৰীয়াক বিনা চৰ্তে মুকলি দিব লাগে, আৰু সেই দাবী লৈ আজি বঙালমৰা অঞ্চলৰ বিভিন্ন স্তৰৰ জনতা, আজি জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে সকলোৱে আজি ওলাই আহিছোঁ। ইয়াতে কোনো দল সংগঠনৰ কোনো বেনাৰৰ কথা ইয়াতে অহা নাই, ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে। আমাৰ দাবী এটাই যে অখিল গগৈ ডাঙৰীয়াক বিনা চৰ্তে মুকলি কৰি দিব লাগে। ইফালে কৃষক নেতা অখিল গগৈৰ মুক্তিৰ দাবীত বিলাসীপাৰাত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ উত্তাল প্ৰতিবাদ। ধুবুৰী জিলা ছাত্ৰমুক্তিৰ উদ্যোগত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে নেতাসকলে। ইয়াৰ পিছতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ প্ৰতিমূৰ্তি দাহ কৰি কৃষক নেতা অখিল গগৈৰ মুক্তিৰ দাবী তোলে। আজি আমি ধুবুৰী জিলা ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত বিলাসীপাৰা পশুৱাৰ খাল 31 নং ৰাষ্ট্ৰীয় ঘাইপথত অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পুতলিকা দাহ কৰিলোঁ। আপোনালোকে জানাই যে বিজেপি চৰকাৰে ৰাজতন্ত্ৰ, স্বৈৰতন্ত্ৰ আৰু মাফিয়াতন্ত্ৰতে অসমৰ জাতীয় সত্তা প্ৰতিবাদী খণ্ডক অখিল গগৈক আজি হাত মাতৰি অন্ধকাৰ কাৰাগাৰত কাৰাগৰুদ্ধ কৰি ৰাখিছে। গতিকে আজি এই প্ৰতিবাদী আন্দোলনৰ জৰিয়তে সৰ্বানন্দ তথা হিমন্ত বিশ্ব শৰ্মাক সকীয়াই দিব খুজিছোঁ যে যেতিয়ালৈকে অসমৰ প্ৰতিবাদী হত্যা অখিল গগৈ তথা কৃষক নেতাক মুক্তি নিদিয়ে তেতিয়ালৈকে আমাৰ আন্দোলন অব্যাহত থাকিব। কৃষক নেতা অখিল গগৈৰ মুক্তিৰ দাবীত বঙাইগাঁৱৰ বিদ্যাপুৰত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে মানৱ শৃংখলেৰে এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। কৃষক মুক্তিৰ অৰ্ধ শতাধিক কৰ্মীয়ে বঙাইগাঁৱৰ বিদ্যাপুৰত এই কাৰ্যসূচী ৰূপায়ণ কৰে। অসম চৰকাৰক তীব্ৰ সমালোচনা কৰি কয় অখিল গগৈক চৰকাৰে ষড়যন্ত্ৰৰে বাৰে বাৰে জেললৈ প্ৰেৰণ কৰে বুলিও কয় প্ৰতিবাদকাৰীসকলে। বিদ্যাপুৰ আঞ্চলিক সমিতি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে বিদ্যাপুৰত আজি আমি ধৰ্ণা কাৰ্যসূচী মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ, আৰু আমি অখিল গগৈক যি নিৰ্মমভাৱে যি বৰ্বৰতাৰে তেখেতক জেলত সোমাই থৈছে তাৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰিছোঁ, আৰু এই প্ৰতিবাদ চলিব। বিগত সময়ছোৱাত আপোনালোকে দেখিছে যে কা বিৰোধী আন্দোলনত আমাৰ অখিল গগৈয়ে যেনেকৈ নেতৃত্ব দিছিল, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তেওঁ যেনেকৈ অসমৰ ৰাজ্যৰ হকে মাত মাতিছিল, তেওঁ সৰ্বানন্দ সোণোৱাল চৰকাৰখন আৰু হিমন্ত বিশ্ব শৰ্মাই ভয় খাইছে। আজি ভয় খাই তেখেতসকলে ষড়যন্ত্ৰ কৰি অখিল গগৈক যি কাৰাবন্দী কৰিছে ইয়াৰ আমি ঘোৰ বিৰোধিতা কৰিছোঁ। একেদৰে ডেৰগাঁৱতো কৃষক মুক্তি, ছাত্ৰ মুক্তি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ।
মানৱ শৃংখল কাৰ্যসূচী দেৰগাঁও নগৰত মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে একাংশ প্ৰতিবাদকাৰীয়ে তেজেৰে লিখিও অখিল গগৈৰ মুক্তিৰ দাবী তুলিলে প্ৰতিবাদকাৰীয়ে আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ওপৰত অমানৱীয় অত্যাচাৰ এই চৰকাৰখনে কৰি আহিছে আমি কৃষক মুক্তি লগতে ছাত্ৰ মুক্তি সমূহ কৰ্মী সমূহ আমাৰ সদস্য একদম দুখত ভাগি পৰাৰ নিচিনা এটা অৱস্থা যে যি সময়ত গণতন্ত্ৰক এনেদৰে এই চৰকাৰখনে হত্যা কৰিছে একেবাৰে ধ্বংস কৰি পেলাব বিচাৰিছে আমি সেই সময়ত চৰকাৰক সমূহ গণতান্ত্ৰিক প্ৰতিবাদৰ ভাষাৰে বুজাবলৈ চেষ্টা কৰিলোঁ যে অখিল গগৈ মুক্তি দিয়ক যিসকল কাৰাবন্দী আছে তেওঁলোকক কেৱলমাত্ৰ আদৰ্শৰ বিপৰীতে থিয় হৈ থকাৰ কাৰণেই তেওঁলোকক আপোনালোকে এনেকৈ অমানৱীয় অত্যাচাৰ নচলাব কিন্তু তেওঁলোকে আমাৰ এই সম্পূৰ্ণ অসমীয়াৰ দাবী সম্পূৰ্ণ অসমীয়াৰ অনুৰোধ আবেগ অনুভূতিক বাদ দি তেওঁলোকে বৰ্তমান অখিল গগৈক ইমান কাৰাবন্দী কৰি ৰাখিছে ইমান কৰোণা মহামাৰীৰ সময়ত তেওঁ অসুস্থ হৈ থকাৰ পাছতো গতিকে আমি এই দেৰগাঁৱৰ পৰা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগতে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে আজি মুকলিকৈ এই চৰকাৰখনক ক'ব বিচাৰিছোঁ অনুৰোধ কৰিছোঁ আমি যে যদি আপোনালোকৰ আপোনালোকৰ মনত সৰ্বানন্দ সোণোৱালৰ অলপো যদি অসমীয়াৰ অসমীয়াত্ব জীয়াই আছে অলপমানো যদি আবেগ অনুভূতি জীয়াই আছে তেতিয়াহ'লে অখিল গগৈ বিনা চৰ্তে মুক্তি দিয়ক একেদৰে নুমলীগড়ৰ পুৰা বাংলাত অখিল গগৈৰ মুক্তিৰ দাবীত প্ৰবল প্ৰতিবাদী কাৰ্যসূচী কৃষক মুক্তি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি চাহ মুক্তি সংগ্ৰাম সমিতি আৰু আটাচা স্বতন্ত্ৰৰ উদ্যোগত এই প্ৰতিবাদ ব্যুৰো ৰিপৰ্ট আছাম টকছ।